প্রদেশ কংগ্রেসের নেতৃত্বের মাজত এইকেইদিন একটা হাতৰ চলি আছে। হাতৰটো যথেষ্ট সহল, হাতৰটোর সহজ উত্তর, কিন্তু মৌখিকভাবে বা লিখিতভাবে কোনো উত্তরটো দিবলৈ সাহস করা নাই। আপনাদের জানিব বিচাৰিব কংগ্রেসের ভিতর চলি থাকা হাতৰটো কি। কংগ্রেসের ভিতর চলি থাকা হাতৰটো হৈছে গৌরব গগৈ কোনটো লোকসভা সমষ্টিৰ পৰা প্রতিদ্বন্দ্বিতা করব। হাতৰৰ উত্তর সকলোৱে জানে, সমষ্টিৰ নাম হৈছে নগাঁও। কিন্তু গৌরব গগৈ এটা নিশ্চিত করে দিলে উত্তর কি, প্রদেশ কংগ্রেসের সভাপতিও নাজানে আসলে উত্তর কি। কলিয়াবর লোকসভা সমষ্টির কংগ্রেসের সাংসদ গৌরব গগৈর ভূমিকাত শেহতীয়াভাবে ক্ষুণ্ণ হয়ে পড়েছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই। গৌরব গগৈ এটাও স্পষ্টভাবে জানা নাই প্রকৃততে কোনটো সমষ্টির পর প্রতিদ্বন্দ্বিতা করব। প্রারম্ভিক অবস্থাত গৌরবে যোরহাট লোকসভা সমষ্টির পর প্রতিদ্বন্দ্বিতা করব বলে আশা প্রকাশ করেছিল সভাপতি ভূপেন বরাই। আনকি যোরহাটর বৈঠক ভূপেন বরাই আনুষ্ঠানিকভাবে ঘোষণা করেছিল যে বিজেপির সাংসদ তপন গগৈর তুলনায় গৌরব গগৈ যথেষ্ট শক্তিশালী পার্টি। কিন্তু গৌরব গগৈ সেউজ সংকট নিদিলে। ইয়ার পরিবর্তে গৌরব গগৈ শেহতীয়াভাবে ব্যস্ত হয়ে পড়েছে নগাঁও লোকসভা সমষ্টিত। নগাঁও লোকসভা সমষ্টির সাংসদ প্রদ্যুৎ বরদলৈ থাকা সত্ত্বেও গৌরবে কেবল সংখ্যালঘুর ভোটর স্বার্থত ঘনে ঘনে নগাঁওত সভার আয়োজন করেছে। গৌরব গগৈর সঙ্গে জড়িত থাকা এনজিও এটা ব্যস্ত হয়ে পড়েছে নগাঁও। এইবর কামত ক্ষুণ্ণ হয়ে পড়েছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা। ভূপেন বরা ক্ষুণ্ণ হওয়ার মূল কারণ গৌরব গগৈ কোনটো সমষ্টির পর প্রতিদ্বন্দ্বিতা করব সেই কথা স্পষ্ট নকরার ফলত নগাঁও, কাজিরঙা আর যোরহাটর পার্টি নিরূপণের ক্ষেত্রে সমস্যার সম্মুখীন হয়েছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা। বুধবারে বিপুরিয়াত বুথ লেভেল এজেন্টর সভাত ব্যস্ত আছিল প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা। এই অনুষ্ঠানত ভূপেন বরা সোধা হয়েছিল গৌরব গগৈ কোনটো সমষ্টির পর প্রতিদ্বন্দ্বিতা করব। যিসকলে লোকসভা নির্বাচনত অবতীর্ণ হব বিচাৰে সকলোৱে আমাৰ অফিচত গৈ আবেদন দিব। কোনোবাই এতিয়া পার্লামেন্ট চলি আছে, ধরো এম পি কেজনের 22 তারিখলৈকে, যদি 22 তারিখের ভিতর সুঁখুরিয়া আহিব নোৱাৰে তে কোনোবা প্রতিনিধিক পঠাই পেলালেও দিব। এনেকুৱা নহয় যে এতিয়া পার্লামেন্ট এৰি পেলাই কেনেকৈ আহিব। আমি 19 তারিখ লাষ্ট ডেট দিছোঁ, গতিকে এম পি কেজন আমি এইটো আমিও চাব লাগিব। পার্লামেন্ট চলি থকার মাজত মই রাজীৱ ভৱনলৈ আহক বুলি কোৱাটোতো উচিত নহয়, গতিকে প্রতিনিধিক পঠাই দিলেও হ'ব। কিন্তু দিব লাগিব, নেখেলিবওতো পাৰে কোনোবাই, আমি কেনেকৈ জানিম। কোনোবাই যদি খেলিবলৈ ইচ্ছা আছে নাই এনেকুৱাটো হ'ব পাৰে। কেতিয়াবা এতিয়া অন্য বহুত দলত এম পি এম এল এ খেলিছে, গতিকে এপ্লিকেশ্যন দিব লাগিব। গৌরব গগৈৰ নামটো নগাঁৱৰ পৰা চৰ্চা হৈ আছে, এতিয়া তেখেতে যেতিয়া প্ৰাৰ্থিত্ব বিচাৰি পেলাই আবেদন দিব তেতিয়া আপোনালোকেও গম পাই যাব, ময়ো গম পাই যাম, ৰাইজেও গম পাই যাব। মই বেলেগে পাতি থকা নাই আৰু। আপুনি প্ৰথমতে অসমৰ মুখ্যমন্ত্ৰীক সুধিব, যেতিয়া গৌরব গগৈ নামটো যোৰহাটত ওলাইছিলে তেতিয়া তেওঁ মুখ ঠাট্টা কৰিলে যে গাঁতত সোমাবৰ কাৰণে যোৰহাটলৈ নিব বিচাৰিছে। যেতিয়া নামটো নগাঁৱত ওলায় তেতিয়া কয় যে এইফালৰ মানুহৰ ভোট ল'বলৈ কেলৈ আহিছে। যেতিয়া নামটো যোৰহাটত ওলায় তেতিয়া কয় যে গাঁতত ভৰাবৰ কাৰণে কোনোবাই লৈ যাব বিচাৰিছে। আগতে মুখ্যমন্ত্ৰীয়ে ইমানেই যদি আমাৰ দলৰ প্ৰাৰ্থী কোন হ'ব, ক'ত খেলিব লাগে চিন্তা, মুখ্যমন্ত্ৰী আনুষ্ঠানিকভাৱে আমাক কওক যে মই কংগ্ৰেছক পৰামৰ্শ দিছোঁ, কংগ্ৰেছে এইটো কৰক। তেওঁ যদি ভাবিছে যে মুখ্যমন্ত্ৰীগৰাকীৰ পৰামৰ্শ মতেহে কংগ্ৰেছ দল চলিব লাগে, যোৰহাটলৈ যেতিয়া কথাটো ওলাব তেতিয়া তেওঁলোকে কি বুলি কয় টিভিত, যে কোনোবাই গাঁতত ভৰাবৰ কাৰণে ষড়যন্ত্ৰ কৰিছে। আৰু যেতিয়া নগাঁওফালে ওলাব তেতিয়া কি কয় যে এইফালৰ ভোট কেলৈ ল'ব লাগে। আমি জন্মলগ্নৰ পৰা কংগ্ৰেছে সকলো জাতি, জনগোষ্ঠী, ধৰ্ম, সম্প্ৰদায়, উপজাতি আমি সকলোৰে আশীৰ্বাদ আৰু সমৰ্থন লৈ আহিছোঁ। আমি এইটো কথাত কোনো কৃপণালী কৰিবলগীয়া, লুকুৱাবলগীয়া একো নাই। আমি সকলো জাতি, ধৰ্ম, বৰ্ণ, সম্প্ৰদায়, উপজাতিৰ ভোট বিচাৰোঁ। আমি সকলোৰ লগত আছোঁ আৰু সকলো আমাৰ লগত থাকিব। ভূপেন বৰাৰ বক্তব্য নিশ্চয় শুনিলে। ভূপেন বৰাৰ বক্তব্যৰ পৰা স্পষ্ট হৈ পৰিছে তেওঁৰ খঙৰ বহিঃপ্ৰকাশ। গৌরব গগৈ এই পর্যন্ত জানা নাই প্রকৃততে তেওঁ কোনটো সমষ্টিৰ পৰা প্রতিদ্বন্দ্বিতা করব। গৌরব গগৈৰ দৰে সাংসদে কেবল মুসলমানৰ ভোটৰ স্বার্থত নগাঁও লোকসভা সমষ্টি বাছি লোৱাত কংগ্ৰেছৰ অধিকাংশ সদস্য অসন্তুষ্ট। কংগ্ৰেছ নেতৃত্বৰ ধাৰণা গৌরব গগৈৰ দৰে মূল সুঁতিৰ অসমীয়া সাংসদে কেবল সংখ্যালঘু ভোটৰ বাবে নগাঁও সমষ্টি বাছি ললে হিন্দুৰ প্ৰাধান্য থকা সমষ্টিত কংগ্ৰেছ যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব। গৌরব গগৈৰ স্থিতিক লৈ অসন্তুষ্ট কংগ্ৰেছ নেতৃত্ব। আগন্তুক লোকসভা নির্বাচনত কোরপা খেলিব সেয়া স্পষ্ট করা নাই গৌরবে। ফলত যোরহাট, কাজিরঙা আর নগাঁওত লৈ সমস্যাত পড়েছে কংগ্রেসে। রাজীব ভবনত এতিয়া প্রার্থিত্ব প্রত্যাশীর আবেদনের প্রক্রিয়া চলি আছে। প্রতিজন আবেদনকারীর লগত 1 লাখ টাকা
ড্রাফট জমা দিবলগিয়া হৈছে কিন্তু শুনি আচৰিত হ'ব এই পৰ্যন্ত নগাঁও আৰু কাজিৰঙা লোকসভা সমষ্টিৰ বাবে এজনো প্ৰাৰ্থী আবেদন কৰা নাই গৌৰৱ গগৈয়ে কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া নিশ্চিত নোহোৱাৰ বাবে কোনেও এই পৰ্যন্ত আবেদন পত্ৰ দাখিল কৰা নাই নগাঁৱৰ কাজিৰঙাৰ পৰা এতিয়ালৈকে আবেদন পত্ৰটো আচলতে আমি চাগে আমি ডাউনলোড কৰিবলৈ দিছোঁ সেইমতে ডাউনলোড কৰি পেলাই চাগে যোনে প্ৰপত্ৰ ফৰ্ম ইয়াত জমা কৰিব তেতিয়া জমা কৰিব চাগে কিন্তু ইয়াৰ পৰা লৈ যোৱা নাই এতিয়ালৈকে আৰু জমাও কৰা নাই এতিয়ালৈকে কাজিৰঙা আৰু নগাঁও সমষ্টিৰ পৰা ৰাজীৱ ভৱনত প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ আবেদন পত্ৰ গ্ৰহণৰ প্ৰক্ৰিয়া অব্যাহত 19 ডিচেম্বৰলৈকে প্ৰাৰ্থীয়ে আবেদন দাখিল কৰিব পাৰিব প্ৰতিজন প্ৰাৰ্থীয়ে আবেদন পত্ৰৰ লগত দিবলগীয়া হৈছে 1,00,000 টকাকৈ ড্ৰাফ্ট কংগ্ৰেছে প্ৰতিজন প্ৰাৰ্থীৰ পৰা 1,00,000 টকাকৈ আবেদন পত্ৰৰ লগত ড্ৰাফ্ট বিচৰাৰ লগে লগে ইয়াক লৈ খৰব হৈ পৰিছে বিজেপি বিজেপিৰ জ্যেষ্ঠ মন্ত্ৰী পীযুষ হাজৰিকাই সমগ্ৰ ঘটনাত বিত্তীয় কেলেংকাৰীৰ গোন্ধ পাইছে এটা স্কেম এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট 500 ইমান নহয় বাৰু যিয়ে নহওক 200 কেণ্ডিডেট হ'ব 2 কোটি টকা হ'ব সেইটো এটা ডিৰেক্ট স্কেম অপেন স্কেম আৰু এটা ইনডাইৰেক্ট স্কেম আছেই সেইটোতো জানেই কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয় লোকসভাত সকলোতে হাৰিবই গতিকে যিটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব গতিকে অপেন স্কেম এটা কৰিছে এইটো এটা ট'টেল স্কেম কংগ্ৰেছে প্ৰতিজন প্ৰাৰ্থীৰ পৰা 1,00,000 টকাকৈ লোৱাটো উচিত হৈছেনে প্ৰতিজন প্ৰাৰ্থীৰ পৰা অধিক ধন লোৱা হোৱা নাইনে কি কয় 1,00,000 টকাকৈ ড্ৰাফ্ট জমা দিয়া প্ৰাৰ্থিত্ব প্ৰত্যাশী নাই আজিকালি দেখিছে যিটো মূল্যবৃদ্ধি হৈ আছে প্ৰত্যেক ক্ষেত্ৰতে গতিকে 1,00,000 টকা এতিয়া কংগ্ৰেছ দলৰ পাৰ্টি চলাবৰ কাৰণে যিদৰে মানে ফাণ্ডৰ প্ৰয়োজন তো লৈছে 1,00,000 টকা সিদ্ধান্ত মৰ্মে তেওঁলোকে কৰিছে এম এল এ ইলেকশ্যনৰ কাৰণে এটা সীমা নিৰ্ধাৰণ কৰি দিছে যে 50,00,000 টকা খৰচ কৰিব পাৰিব এম পি ইলেকশ্যনৰ কাৰণে মোৰ দেন 1 কৰোৰ খৰচ কৰিব পাৰিব গতিকে নিৰ্বাচন আয়োগে নিৰ্ধাৰিত যিটো সীমা দিছে খৰচ কৰাৰ তাৰ ভিতৰৰ পৰা 1,00,000টো ইয়াত খৰচত গণ্য কৰা হ'ব গতিকে এইটো দিব নোৱাৰিলে নিৰ্বাচন কমিশ্যনৰ নিৰ্ধাৰিত সীমাৰ খৰচটো সেইটো নিৰ্বাচন খেলিবলৈ অপাৰগ হ'ব গতিকে 1,00,000 টকাটো দিব পৰা কেণ্ডিডেট বহুত আছে আপোনালোকে দেখা পাব 1,00,000 টকা পাৰ্টিৰ পইচা অলপ জমা হ'ব এইটো 1,00,000 টকাটো বেছি অলপ হ'লেও আমি দলটোও চলাব লাগে নহয় সেইকাৰণে এইটো বিতৰ্ক হ'লে বাহিৰৰ মানুহৰ পৰা লোৱা নাই দলৰ কৰ্মীৰ পৰাই লৈছে আপোনাৰ কোনোবাই যি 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 যিসকলে আবেদন কৰিছে তেওঁলোকে কৈছে নেকি কোনোবাই না তেওঁলোকে কৈছে নেকি কোনোবাই যিবিলাকে আবেদন কৰিছে 1,00,000 টকা দিম বুলি যিসকলে আবেদন কৰিছে তেওঁলোকৰ মাজৰ পৰা কোনোবাই কৈছে নেকি যে আমাৰ এইটো অসুবিধা হৈছে কৈছে নেকি কোনোবাই তেওঁলোকে যদি নকয় তেতিয়াহ'লে বাহিৰা মানুহ কি ক'লে বাটৰুৱা মানুহৰ কথা লৈ আমি মোৰ নকওঁ বাটৰুৱা মানুহ যিকোনো কথা ক'ব পাৰে বা বেলেগ পাৰ্টিৰ মানুহে যিকোনো কথা আমাৰ পাৰ্টিৰ বিৰুদ্ধে ক'ব পাৰে না না আপত্তি মোৰ কি কোনো কংগ্ৰেছ কৰ্মীৰ আপত্তি নাই কংগ্ৰেছৰ কাৰণে দিবলৈ মই এজন কংগ্ৰেছ কৰ্মী হিচাপে হাৰে আহিমো যে 45 বছৰ কংগ্ৰেছ কৰা মানুহ হাৰে আহিমো যে মই কংগ্ৰেছ মই কৈছোঁ কোনো কংগ্ৰেছ কৰ্মী যদি তেওঁ যদি ইলেকশ্যন খেলাৰ মন আছে 1,00,000 টকা দিয়াত আপত্তি নকৰে কৰিব নোৱাৰে বাহিৰা মানুহ কি কৈছে এইটো লৈ মোৰ গাঁৱৰ দৰকাৰ নাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সৈতে এই পৰ্যন্ত 84জন প্ৰাৰ্থীয়ে বিভিন্ন সময়ত যোগাযোগ কৰিছে কংগ্ৰেছে আশা প্ৰকাশ কৰিছে 84ৰো অধিক প্ৰাৰ্থীয়ে এইবাৰ আবেদন পত্ৰ দাখিল কৰিব ইয়াৰ অৰ্থ কংগ্ৰেছে আবেদনকাৰী প্ৰাৰ্থীৰ প্ৰায় 84,00,000তকৈ অধিক ধন লাভ কৰিবলৈ সক্ষম হ'ব ব্যুৰো ৰিপৰ্ট এন বি নিউজ